লুটখোৰৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ হুংকাৰৰ পিছতেই তৎপৰ আৰক্ষী। হুটখোৰৰ কবলৰ পৰা উদ্ধাৰ দৰিদ্ৰ মহিলাৰ ঘৰ মাটি। হুটখোৰৰ বিৰুদ্ধে হোজাইৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলীৰ প্ৰশংসনীয় পদক্ষেপ। মীৰা দাস নামৰ এগৰাকী মহিলাৰ ঘৰ মাটি হুটখোৰৰ কবলৰ পৰা উদ্ধাৰ কৰি চমজাই দিয়ে আৰক্ষীয়ে। দুলু দেৱনাথ আৰু সুমন দেৱনাথ নামৰ দুই হুটখোৰে দখল কৰিছিল মীৰা দাস নামৰ মহিলাগৰাকীৰ ঘৰ মাটি। উপায়ন্তৰ হৈ ৰোগীয়া স্বামীক লৈ ভাড়াঘৰত দিন কটাইছিল মীৰা দাসে। ASP পল্লৱ তামুলীয়ে অভিযান চলাই দুলু দেৱনাথ আৰু সুমন দেৱনাথক গ্ৰেপ্তাৰ কৰাৰ লগতে মীৰা দাসক চমজাই দিলে ঘৰ মাটি। টকা লৈছিল ধাৰত, সেই টকাটো সম্পূৰ্ণ ঘূৰাই দিয়াৰ পাছতো সুদৰ নামতো পইচা দিছিল, কিন্তু তেওঁলোকে আৰু বহুত বেছি পৰিমাণৰ টকা দাবী কৰি পেলাই মানুহক হাৰাশাস্তি কৰিছিল আৰু প্ৰায় 30 লক্ষাধিক মানে মূল্যৰ তেওঁলোকৰ ঘৰ আৰু মাটি সম্পত্তি লংকা টাউনৰ সেইখিনি তেওঁলোকক বেদখল কৰিছিলে। লংকাৰ 6 নম্বৰ ৱাৰ্ডৰ ৰাজীৱ নগৰত বাস কৰা দুৰ্ভগীয়া মীৰা দাসে সুদৰ ধন আদায় দিয়াৰ পাছতো দুলু দেৱনাথ আৰু সুমন দেৱনাথে বিভিন্ন নিৰ্যাতন কৰি দখল কৰিছিল 30 লেচা মাটি আৰু ভাঙি দিছিল মীৰা দাসৰ ঘৰ। কেইমাহমান পূৰ্বে ঘৰ মাটি হস্তগত কৰি বাহিৰ কৰি দিছিল মহিলাগৰাকীৰ পৰিয়ালটো। শেহতীয়াকৈ মহিলাগৰাকীয়ে হোজাইৰ আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাক অভিযোগ দাখিল কৰাৰ পিছতেই আৰক্ষীয়ে দুই সুতখোৰক গ্ৰেপ্তাৰ কৰি মহিলাগৰাকীক তেওঁৰ ঘৰ মাটি চমজাই দিয়ে। হোজাইৰ আৰক্ষী প্ৰশাসনে খুব কম সময়ৰ ভিতৰত ক্ষিপ্ৰতাৰে পদক্ষেপ গ্ৰহণ কৰি পেলাই আইনী ব্যৱস্থা গ্ৰহণ কৰি মহিলাগৰাকীৰ স্বামীক সেই পৰিয়ালটোক সেই ঘৰত নি পেলাই তেওঁলোকক আশ্ৰয় পুনৰবাৰ দিয়াই লগতে আজি এই উক্ত গোচৰত দুগৰাকী পদকীয়া ক্ৰমে সুমন দেৱনাথ আৰু দুলু দেৱনাথ দুয়োগৰাকী পদকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। দুলু দেৱনাথ আৰু সুমন দেৱনাথক গ্ৰেপ্তাৰ কৰাৰ পিছতে লংকা থানাত গোচৰ ৰুজু কৰা হয়। হোজাইৰ ন্যায়িক দণ্ডাধীশৰ আদালতে সুতখোৰ দুটাক জেললৈ প্ৰেৰণ কৰে। লংকাৰ পৰা প্ৰণৱ শৰ্মা, News18 অসম নৰ্থ ইষ্ট। হুটখোৰৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীৰ হুংকাৰৰ পিছতেই তৎপৰ আৰক্ষী। হুটখোৰৰ কবলৰ পৰা উদ্ধাৰ দৰিদ্ৰ মহিলাৰ ঘৰ মাটি। হুটখোৰৰ বিৰুদ্ধে হোজাইৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পল্লৱ তামুলীৰ প্ৰশংসনীয় পদক্ষেপ। মীৰা দাস নামৰ এগৰাকী মহিলাৰ ঘৰ মাটি হুটখোৰৰ কবলৰ পৰা উদ্ধাৰ কৰি চমজাই দিয়ে আৰক্ষীয়ে। দুলু দেৱনাথ আৰু সুমন দেৱনাথ নামৰ দুই হুটখোৰে দখল কৰিছিল মীৰা দাস নামৰ মহিলাগৰাকীৰ ঘৰ মাটি। উপায়ন্তৰ হৈ ৰোগীয়া স্বামীক লৈ ভাড়াঘৰত দিন কটাইছিল মীৰা দাসে। ASP পল্লৱ তামুলীয়ে অভিযান চলাই দুলু দেৱনাথ আৰু সুমন দেৱনাথক গ্ৰেপ্তাৰ কৰাৰ লগতে মীৰা দাসক চমজাই দিলে ঘৰ মাটি। টকা লৈছিল ধাৰত, সেই টকাটো সম্পূৰ্ণ ঘূৰাই দিয়াৰ পাছতো সুদৰ নামতো পইচা দিছিল, কিন্তু তেওঁলোকে আৰু বহুত বেছি পৰিমাণৰ টকা দাবী কৰি পেলাই মানুহক হাৰাশাস্তি কৰিছিল আৰু প্ৰায় 30 লক্ষাধিক মানে মূল্যৰ তেওঁলোকৰ ঘৰ আৰু মাটি সম্পত্তি লংকা টাউনৰ সেইখিনি তেওঁলোকক বেদখল কৰিছিলে। লংকাৰ 6 নম্বৰ ৱাৰ্ডৰ ৰাজীৱ নগৰত বাস কৰা দুৰ্ভগীয়া মীৰা দাসে সুদৰ ধন আদায় দিয়াৰ পাছতো দুলু দেৱনাথ আৰু সুমন দেৱনাথে বিভিন্ন নিৰ্যাতন কৰি দখল কৰিছিল 30 লেচা মাটি আৰু ভাঙি দিছিল মীৰা দাসৰ ঘৰ। কেইমাহমান পূৰ্বে ঘৰ মাটি হস্তগত কৰি বাহিৰ কৰি দিছিল মহিলাগৰাকীৰ পৰিয়ালটো। শেহতীয়াকৈ মহিলাগৰাকীয়ে হোজাইৰ আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাক অভিযোগ দাখিল কৰাৰ পিছতেই আৰক্ষীয়ে দুই সুতখোৰক গ্ৰেপ্তাৰ কৰি মহিলাগৰাকীক তেওঁৰ ঘৰ মাটি চমজাই দিয়ে। হোজাইৰ আৰক্ষী প্ৰশাসনে খুব কম সময়ৰ ভিতৰত ক্ষিপ্ৰতাৰে পদক্ষেপ গ্ৰহণ কৰি পেলাই আইনী ব্যৱস্থা গ্ৰহণ কৰি মহিলাগৰাকীৰ স্বামীক সেই পৰিয়ালটোক সেই ঘৰত নি পেলাই তেওঁলোকক আশ্ৰয় পুনৰবাৰ দিয়াই লগতে আজি এই উক্ত গোচৰত দুগৰাকী পদকীয়া ক্ৰমে সুমন দেৱনাথ আৰু দুলু দেৱনাথ দুয়োগৰাকী পদকীয়াক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। দুলু দেৱনাথ আৰু সুমন দেৱনাথক গ্ৰেপ্তাৰ কৰাৰ পিছতে লংকা থানাত গোচৰ ৰুজু কৰা হয়। হোজাইৰ ন্যায়িক দণ্ডাধীশৰ আদালতে সুতখোৰ দুটাক জেললৈ প্ৰেৰণ কৰে। লংকাৰ পৰা প্ৰণৱ শৰ্মা, News18 অসম নৰ্থ ইষ্ট।